নমস্কাৰ সকলোকে, মই বিলেশ্বৰ ব্লকৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাই। মই আজি এটা ধুনীয়া আছে মানে নদীঙৰ দলঙৰ ওপৰত মই আছোঁ। আজি মানে এনেকুৱা এটা ধুনীয়া আপোনালোকক দেখুৱাবলৈ আহিছোঁ। মই সদায় গধূলি সময়টোত ইয়ালৈ আহোঁ, ইয়াত মানে বৰ ধুনীয়া বতাহ মাৰি থাকে, আপোনালোকক দেখুৱাম বুলি আহিলোঁ। আৰু লগতে ময়ো চাম চাওকচোন কি ধুনীয়া ভিউ, একদম মজা লাগে, সঁচা ভাল লগা। মানে এইফালে গাড়ী আহি থাকে আৰু ওপৰ ফালে এনেকুৱা আৰু ধুনীয়া হাৱা মাৰি থাকে, একদম মজা। মানে একদম ফিল কৰিবই নোৱাৰোঁ, মানে দিনত কিমান গেলা গৰম আছিলে, এতিয়া ইয়াত অহাৰ লগে লগে একদম পাহৰিয়ে থাকোঁ, মানে ইমান মজা লাগে নহয়। আপোনালোকে আহিবচোন অলপ গধূলি সময়ত, ইয়াত মানে ইমান ধুনীয়া বতাহ মাৰি থাকে আৰু চাই ভাল লাগে। চাওক এইফালে, এইটো ছাইডত বেলিপৰা ছাইডটোত, তাৰপিছত মোৰ অকণমান আজি দেৰি হৈ গ'ল, এইফালে হৈ গ'ল নামচাই, গাড়ীখিনি সকলো আহি আছে, তাৰপিছত এইফালে হৈ গ'ল সকলোখিনিকে। আৰু আপোনালোকৰ কি খবৰ, ভালনে? সকলোকে কৈছোঁ আপোনালোকৰ খেতি কৰি এটালে না নাই এটোৱা, মই যে এটালোঁ, আপোনালোকে এটালেই চাগে ন, এতিয়ালৈ ইমান দেৰিলৈকে নাথাকে। যিসকলে নাই এটোৱা ডুমাডুম লগত, কালি পৰহি বৰষুণ আহি আছে, বৰষুণ এইটো বৰষুণে 15 আগষ্টৰ আগতে খতম কৰি লওক। আমি এটালোঁ মানে একদম মজা, চাপ এই বালি চপ কৰি আছে, চাওকচোন মজা লাগিছে ন, এইটো বালি চপটো ইয়াতে একদম ধুনীয়াকৈ চট এটা কালি বনাম, আপোনালোকে চাই থাকিব লাষ্টলৈকে, আৰু বহুত ধুনীয়া হ'ব একদম। আৰু লাইটখিনি ধুনীয়াকৈ বনাই থৈছে আৰু সঁচাই ভাল লাগে। আপোনালোকে ইয়াত আহিলে বহুত দিনটোত মানে যিমানখিনি খেতিত কষ্ট কৰি আছিলে গোটেইখিনিয়ে পাহৰি থাকিব, বহুত ভাল লাগে। ইয়াত হাৱা ইমান ধুনীয়া চলি আছে ন সঁচাই, আৰু চবেই আছে, মই অকলে নহয় বহুত মানুহ আছে, আৰু বহুত ভাল লাগিছে, মানে বহুত ভাল লগা কথা। আৰু বালি চট ইয়াত আমাৰ চট ফিল্মখন কাইলৈৰ পৰা শ্বুটিং হ'ব, আপোনালোকে চাই থাকিব লাষ্টলৈকে ইয়াত দলঙৰ ওপৰত। আৰু এই দলংখনত এনেকুৱা ধৰণৰ লাইট দিছে, অলপ সন্ধিয়া হোৱাৰ লগে লগে লাইটটো জ্বলি যায়, চাই থাকক লাষ্ট মুহূৰ্তলৈকে, অকণমানে স্কিপ নকৰাকৈ। আজি বৰ ধুনীয়া হ'বলৈ গৈ আছে, বৰ ধুনীয়া একদম মজাকৈ দেখুৱাম, আপোনালোকে চাই থাকিব, আৰু ইমান ভাল লাগিছে নহয়, আহক এদিন চাবহি এয়া বালি চট। দলঙৰ ওপৰতে ধুনীয়া গছ, আৰু এইটো এলইডি এটা লাইট দিছে, বেটেৰী ছিষ্টেম, অলপ গধূলি হ'লে জ্বলি যায়, মানে গধূলি যদি দিন পোহৰ হৈ যায়, পোহৰ থাকিলে নজ্বলে। এইটো লাইটত ধুনীয়া এটা লাইট, আৰু এইটো ৰাস্তাত কেনেকুৱা জুলি হৈছে চাওক, পকা ৰাস্তা বনাই আছিলে মানে, কিবা বনাই থাকোঁতে কিবা এটা গ'ল হেৰি হৈ গ'ল পায়, এইটো মানে বকুৱাই দিলে ধুনীয়াকৈ দিয়া, এইটো কিবা শ্বটটো চাই একদম মজা গধূলি সময়ত, যিহেতু বৰ মজা হৈ আছে, সকলোখিনি গাড়ী বৰাবৰ ধুনীয়া আহি আছে আৰু একদম। কিমান গৈ থাকিবি নহয় দীঘল দলংখন, এতিয়া বহুত দীঘল, ইমান দীঘল দলংখন কিমান খোজকাঢ়ি গৈ থাকিবি। আৰু ইয়াত ওপৰত গছৰ দলঙৰ ওপৰত ধুনীয়াকৈ গছ ইয়াত, আৰু এইফালে অকণমান গ'লে নামচাইয়ে পাই যাম, আমি আৰু অকণমান যদি যাওঁ নামচাই পাই যাম, এইফালে আছে ধুনীয়াকৈ চাই থাকক। এতিয়া মই ইটো পাৰৰ পৰা ইটো পাৰলৈ গৈছোঁ, ইটো পাৰৰ পৰা ইটো পাৰলৈ, এতিয়া ইটো পাৰ আহি গ'লোঁ এইটো পাৰত, এতিয়া এইটো পাৰত সেইটো আছে বগৰী গছ, সেইডাল এডাল ডাঙৰ এডাল কুণ্ডা পৰি আছে, কুণ্ডাৰ পৰা সেইখন এতিয়া কিমাননো হেৰি কৰি থাকিবি, এতিয়া অলপ চাই লওঁ আৰু গৈ থাকিম আগলৈ, আৰু ইয়াৰ পৰা ঘূৰি যাম, আপোনালোকক দেখাম বুলি ভাবি নাই। এইটো কি মজা, ধুনীয়া মানে একদম সঁচাকৈ ভাল লাগে, আৰু বৰ ধুনীয়া বতাহ আছে, বতাহ বতাহ যাম মানে ইমান মজা লাগিছে। দিনত মানে বহুত কষ্ট কৰিলোঁ, গোটেই দিনটো মানে খেতিতে লাগি থাকিলোঁ, খেতিতে লাগি থকা সময়ত এতিয়া ইয়ালৈ অহাৰ লগে লগে পাহৰিয়ে গ'লোঁ তাৰমানে কেতিয়া কি কৰিলোঁ, খেতিত লাগি আছিলোঁ না কি আছিলোঁ। ইয়াত মানে বতাহ ইমান ধুনীয়া, চালেই গম পাই যায় মানে বৰ ধুনীয়া, একদম হাৱা মাৰি আছে, এনেকুৱা মজা হাৱা মাৰি আছে নহয়, হাৱা একদম মানে ঘূৰি দেখিছোঁ একদম। এইসকলে চবেই গৈ আছে, মই এতিয়া থকা নদীখন নদীশিং, নদীশিঙৰ ওপৰত আছোঁ, নদীশিঙৰ ওপৰত ৰং চং লগাই থৈছে ধুনীয়া, এইখনে নদীশিং, গধূলি সময়ত সকলোৱে ওলাই আহিব, এই দলঙৰ ওপৰত কি ধুনীয়া হাৱা, ঐ ভাইটি হাৱা কেনেকুৱা লাগিছে, একদম মজা লাগিছে ন, সদায় আহিব লাগে ন, ঠিক আছে ভাইটিটো কৈছে পানী বৰ বেছি নাই, সেইটো বালি চপটো অকণমান দেখাই লৈছে দেই, বালি চপটো এৰি দিয়া
একদম বতাহ সপাই থাকিবই পোৱা নাই, মানে এনেকুৱা বতাহ, মানে একদম ভাগৰ দুখ সব পাহৰি যায় ইয়াল অহাৰ লগে লগে। এতিয়া ভাগৰ দুখ পাহৰিয়ে গৈছো আৰু। চাপ এতিয়া মই ইটো পাৰ হ'লে পাৰ হৈ যাব লাগিব, লৰ মাৰি পিনি এনেকৈ ইটো পাৰত আহি গ'লো। এতিয়া মোৰ বাইকখন সেয়া ৰখি আছে, বৰ বেছি হেৰি নকৰোঁ আৰু। লাইটখনত চাই কেনেকুৱা ধুনীয়া লাইট জ্বলি আছে, গাড়ীবোৰ সকলো গৈছে। মই বাইকখন মানে গা দলঙৰ সোণ মাজতে থৈ দিছিলোঁ, এইয়া হ'ল মোৰ বাইকখন। এতিয়া অকণমান আৰু অকণমান থাকোঁ। আপোনালোকে কোনে কেইবিঘা ধান লগালে ক'বচোন, মই যে একেবাৰে কমটি লগাইছোঁ, বেছিকৈ নহয় আৰু, ধৰ বছৰটোলৈ জুইব আৰু, ধৰ এনেকুৱা ধৰণৰকৈ লগাইছোঁ অকণমান। কিন্তু ইটো সিটো কৰিব লাগে আৰু, গোটেই দিনটো হাল মাৰিলোঁ, হাল মাৰি পিনে আহিলোঁ, অলপ দলঙৰ ওপৰত আছোঁ আৰু। এতিয়া এইবিলাক শ্বটবিলাক মই নিজে চাইছোঁ, আপোনালোককো দেখাম বুলি। ভাইটি লৰ মাৰিছে, চুলিখিনি একদম পূৰা দীঘল হেৰি হৈ গৈছে। ব'লক তেতিয়াহ'লে দেৰি নকৰোঁ, অকণমান আগৰ পৰা আহিম। চাই থাকক ভিডিঅ'টো, আজি বৰ বেছি দীঘলীয়া নকৰোঁ, ইমানতে সামৰণি মাৰিছোঁ। কাইলৈ আৰু এটা ধুনীয়া এটা ভিউ, ধুনীয়া এটা জেগাত, মানে আৰু ইয়াত থাকি সুন্দৰ জেগা এটালৈ যাম, সেইটো কালিলৈ আকৌ দেখাই আছোঁ, য'ত নেকি আমাৰ শ্বৰ্ট ফিল্মখন ষ্টাৰ্ট হৈ আছে, সেইটো জেগাত গৈ কিনে দেখুৱাম। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ, কাইলৈ আকৌ লগ পাম দেই গোটেইখনকে কৈছোঁ।